স্বাগতম বিৰতি পাছত আৰু আজি হঠাতে বন্ধ হৈ পৰিল নলবাৰী চহৰ নলবাৰী সিভিল হাস্পতাল নবনিৰ্মিত চিকিৎসা হাস্পতাললৈ স্থানান্তৰ কৰাক লৈ বন্ধ হৈ পৰে হঠাৎ ব্যস্ত নলবাৰী চহৰখন কোনো দল সংগঠনে কোনো বন্ধৰ আহ্বান দিয়া নাই কিন্তু স্বতঃস্ফূৰ্তভাৱে ৰাইজে আজি বন্ধ পালন কৰিলে চহৰখনৰ ব্যৱসায়ীসকলেও স্বতঃস্ফূৰ্তভাৱে বন্ধ ৰাখে দোকান পোহাৰ কাৰণ এটাই যিহেতু কোনো বিচৰা নাই বা তাত থকা দল সংগঠনসকলে প্ৰতিবাদ কৰাও আমি দেখিবলৈ পাইছিলোঁ এই যে ৱাইচিপি হওক বা কংগ্ৰেছৰ প্ৰতিবাদ সাব্যস্ত কৰিছিলে বিশেষভাৱে যে নলবাৰী চিভিল হস্পিটেল নবনিৰ্মিত চিকিৎসা হস্পিটেললৈ স্থানান্তৰ কৰাক চিকিৎসা মহাবিদ্যালয়লৈ স্থানান্তৰ কৰাক লৈ আজি বন্ধ হৈ পৰে ইয়াৰ পূৰ্বে প্ৰতিবাদ দেখিবলৈ পোৱা গৈছিলে কিন্তু আজি স্বতঃস্ফূৰ্তভাৱে বন্ধ হৈ পৰে কৈলাশ আছে আমাৰ সৈতে অধিক জনাব কৈলাশ আপোনাৰ ওচৰলৈ আহে চাওক পাপৰি যিহেতু নলবাৰী মেডিকেল কলেজ হস্পিটেলৰ লগত যে নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সংলগ্ন কৰাৰ বিৰোধিতাৰে যোৱা কিছুদিন ধৰি নলবাৰীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আৰু আজি স্বতঃস্ফূৰ্ত বন্ধৰ দেখিবলৈ পোৱা গৈছে নলবাৰী চহৰৰ প্ৰতিখন ব্যৱসায়িক প্ৰতিষ্ঠান বিভিন্ন প্ৰান্তত বন্ধ হৈ হৈছে আৰু এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ নলবাৰীৰ যি শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ সন্মুখত আৰু যিহেতু শ্বহীদৰ স্মৃতি বিজড়িত যি 1932 চনত স্থাপন কৰা শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় যি স্থানান্তৰ বা সংলগ্ন কৰাৰ যি যে কৰাৰ বিৰোধিতা কৰিছে প্ৰতিগৰাকী লোকে সহযোগী বঞ্জিত আছে প্ৰথমে পৰিৱেশ দেখুৱাবলৈ আহ্বান জনাইছোঁ আৰু নলবাৰী চহৰত এইদৰে প্ৰথমে যদি নলবাৰীৰ এন টি ৰোডত আবদ্ধ কৰিছিল যথেষ্ট লোক আছে এইসকল লোকে আবদ্ধ কৰিছে তাৰ পৰৱৰ্তী সময়ছোৱাত আহি নলবাৰীৰ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ সন্মুখত প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে আৰক্ষী অৰ্ধসামৰিক বাহিনীকে ধৰি প্ৰতিটো বাহিনী সষ্টম হৈ থকা পৰিলক্ষিত হৈছে আৰু বিভিন্ন ধৰণৰ প্ৰতিবাদ শ্লোগানেৰে প্ৰতিবাদ মুখৰ হৈ পৰা পৰিলক্ষিত হৈছে ইয়াত প্ৰতিবাদী জনতাসকল আছে যথেষ্ট মহিলা আছে আমি তেখেতসকলৰ পৰাও জানিবলৈ বিচাৰিম বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব হঠাতে আজি প্ৰতিবাদ মুখৰ হৈ পৰিছে নমস্কাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মামা ডাঙৰ মামা সৰু মামা ডাঙৰ মামা লগ লাগি আমাৰ নলবাৰী চহৰৰ মেডিকেলখন চুৰ কৰি লৈ গৈছে কি কাৰণত লৈ গৈছে এতিয়া ডাঙৰ ডাঙৰ মানুহক তেখেতে চাকৰি দিছে সৰু সৰু মানুহক কি দিছে সামান্য এটা একো হাজাৰকে টকা দিছে আমাক মেডিকেল লাগে বেকেয়া একো নালাগে চাউল নালাগে দরকার অরুণাদয় নালাগে অরুণাদয় দেখিলে কি করছি আমার টাকা আমাকে দিছি আমাক মেডিকেল দরকার মেডিকেল লাগে নিশ্চয়কৈ এইদৰে প্ৰতিবাদ মুখৰ হৈ পৰা পৰিলক্ষিত হৈছে আৰু প্ৰতিগৰাকী মহিলাই আচলতে প্ৰতিবাদ সাব্যস্ত কৰিছে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব নলবাৰী চহৰৰ পৰা দক্ষিণ গাঁৱৰ মেডিকেল কলেজলৈ আজি প্ৰতিবাদ সাব্যস্ত কৰিছে সমান্তৰালভাৱে বন্ধ হোৱা দেখিবলৈ পোৱা গৈছে নলবাৰী চহৰ আমাৰ নলবাৰী শ্বহীদ মুকুন্দ কাকতি 1932 চনত স্থাপিত হৈছিল কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ বাপেকৰ পৈতৃক সম্পত্তি নহয় যি তেখেতৰ নিস্বাৰ্থৰ কাৰণে নিজৰ গাঁৱলৈ চিভিল হস্পিটেলখন মেইন টাউনৰ পৰা তেখেতৰ গাঁও উন্নতি কৰাৰ কাৰণে তেখেতৰ গাঁৱলৈ লৈ যাব এই বিষয়ত আমি তীব্ৰ গৰি নলবাৰীবাসী ৰাইজ আৰু বহুত সমস্যাৰ সন্মুখীন হ'ব ৰাতি 2 বজাত 1 বজাত কিন্তু ৰিক্সা গাড়ী মটৰৰ সুবিধা লৈ এডমিট কৰাইছিল পেচেণ্টবিলাক এডমিট কৰাইছিল এতিয়া ইমান দূৰলৈকে কেনেকৈ লৈ যাব ৰাতি ৰদ বতাহ বৰষুণৰ কথা আছে আমাৰ এৰাই যিখিনি ড্ৰাইভাৰ আছে তাতে সিহঁতক গাড়ী চলাব দিয়া নাই আৰু যিখিনি মানুহ যাই আছে তাৰমানে এইখিনি মানুহ আমাৰ যিখিনি অসুবিধা তাতে ক'তো অসুবিধা দিয়া নাই চাওক পাপৰি আচলতে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে আৰু সহযোগে দেখুৱাব যথেষ্ট আচলতে লোক ওলাই আহিছে আৰু নলবাৰী মেডিকেল কলেজৰ লগত যি নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় যি সংলগ্ন কৰাৰ বিৰোধিতা আচলতে প্ৰতিগৰাকী লোকে কৰা দেখিবলৈ পোৱা গৈছে যাৰ যোৱা কিছুদিন যদি আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে বিভিন্ন দল সংগঠনেই হওক বা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কংগ্ৰেছে বিভিন্ন সময়ছোৱাত প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু প্ৰতিবাদকাৰীসকলৰ ওপৰত এইকেইদিন যদি আমি দেখুৱাইছোঁ যে প্ৰতিবাদকাৰীসকল ওপৰতো কিন্তু আৰক্ষী প্ৰশাসনে জঁপিয়াই পৰা পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছিল কাৰণ আজিও তেনে এক অনুৰূপ ঘটনা হোৱাৰ দিশে যোৱা বুলি ক'ব লাগিব কাৰণ যথেষ্ট আমি পৰিৱেশ দেখুৱাইছোঁ আৰু যদিহে ক'বলৈ যাওঁ আৰক্ষী প্ৰশাসনৰ লগত আচলতে লোকসকলে কিছু সময় পূৰ্বে আমি কথা হৈছোঁ
শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰি আছে মহিলাসকলে তেওঁলোকে তেওঁলোকৰ সমস্যাৰ কথা উল্লেখ কৰিছে যাতায়াতৰ কথা উল্লেখ কৰিছে গতিকে অহা যোৱাত সমস্যা হ'ব সেয়া তেওঁলোকে উল্লেখ কৰিছে যিয়ে নহওক কৈলাশ এই মুহূৰ্তত আমি আপোনাক ধন্যবাদ জনাম আৰু কিছু সময় পিছত আমি আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম আৰু সেই সময়ছোৱাত এই প্ৰতিবাদকাৰীসকলে আৰু কি কয় আমি তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম এটা সমস্যাৰ সন্মুখীন হবলৈ তেওঁলোক গৈ আছে তেওঁলোকৰ সেয়া ভাষ্য কাৰণ তেওঁলোকে কৈছে যে তেওঁলোকে যিকেইটা টকা পায় সেইকেইটা টকা দি তেওঁলোকে ইমান দূৰলৈ কেনেকৈ অহা যোৱা কৰিব যেতিয়া চিভিলখন যিহেতু চিকিৎসা মহাবিদ্যালয়খনৰ সৈতে একত্ৰীকৰণ কৰা হ'ব স্থানান্তৰ কৰা হ'ব তালৈ গতিকে এনেকুৱা ধৰণৰ কিছু সমস্যাৰ সৃষ্টি হ'ব তেওঁলোকে সেই সমস্যাখিনি কৈছে এই মুহূৰ্তলৈকে যিহেতু তাত দেখিবলৈ পোৱা গৈছে বৰ বিশেষ এটা অপ্ৰীতিকৰ মুহূৰ্ত নহয় তেওঁলোকে শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰি আছে আৰক্ষী প্ৰশাসনৰ লোক তাত মজুত আছে ধন্যবাদ জনাইছো কৈলাশ তুৰস্ক আৰু চিৰিয়াৰ খবৰলৈ মৃত্যু উপত্যকাত পৰিণত হৈছে এতিয়া তুৰস্ক আৰু চিৰিয়া দুয়োখন দেশৰ ধ্বংসস্তূপৰ পৰা এতিয়ালৈকে প্ৰায় 35,000 লোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে কেৱল তুৰস্কতে মৃত্যুৰ সংখ্যা 29,600ৰো অধিক হৈছে আনহাতে চিৰিয়াত মৃত্যুৰ সংখ্যাই 5,300 অতিক্ৰম কৰিছে বিধ্বংসী ভূমিকম্পত 12,000ৰো অধিক অট্টালিকা ধ্বংসস্তূপত পৰিণত হৈছে দুয়োখন দেশত এতিয়াও 80,000ৰো অধিক লোক সন্ধানহীন হৈ আছে 10,00,000ৰ অধিক লোক অস্থায়ী শিবিৰত আছে চিৰিয়াতো প্ৰায় 53,00,000 লোক গৃহহীন হৈ পৰিছে ধ্বংসস্তূপৰ মাজত দিনে নিশাই চলি আছে উদ্ধাৰ অভিযান তুৰস্ক আৰু চিৰিয়াক প্ৰায় 70খন দেশে আগবঢ়াইছে সহায় সহযোগিতা এক প্ৰকাৰ এক অৱৰ্ণনীয় পৰিৱেশৰ সৃষ্টি হৈছে দুয়োখন দেশতে পুনৰ কৈছো যে কেনেকৈ তছনছ হৈ পৰিল দুয়োখন চহৰ আৰু ধ্বংসলীলা 80,000ৰো অধিক লোক সন্ধানহীন হৈ আছে 10,00,000ৰো অধিক লোক অস্থায়ী শিবিৰত তেওঁলোকে বাস কৰি আছে আৰু এক প্ৰকাৰ মৃত্যু উপত্যকাত পৰিণত হৈছে তুৰস্ক আৰু চিৰিয়া এতিয়ালৈকে 35,000 লোকৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু মৃতদেহ উদ্ধাৰ হোৱাৰ সম্ভাৱনাও আছে উদ্ধাৰ অভিযান চলি আছে 70খন দেশে সহায় সহযোগিতা আগবঢ়াইছে 12,000ৰো অধিক অট্টালিকা ধ্বংস হৈ পৰিছে এই ভূমিকম্পৰ ফলত আমি কিবা এটা উদ্দেশ্য দেখুৱাইছো ভূমিকম্পই তুৰস্কত কি ধ্বংসলীলাৰ সৃষ্টি কৰিছে সেয়া নেদেখিলে বিশ্বাসেই কৰিব নোৱাৰে দেশখনৰ বাট পথ ভাঙি চূৰ্ণাকৃত হৈ পৰিছে পকী পথ বৃহৎ বৃহৎ এনেকুৱা ধৰণৰ এটা পৰিস্থিতি তাত উদ্ভৱ হৈছে যি নেদেখিলে সঁচাকৈ বিশ্বাস কৰিব নোৱাৰি ধ্বংসলীলা প্ৰকৃতিৰ ধ্বংসলীলা এয়া আমি দেখুৱাইছো পথসমূহ কেনেকৈ ফাটি গৈছে চাওক এসপ্তাহ আগলৈকে সুগম যাতায়াত কৰি থাকিব পৰা পথেৰে এতিয়া যাতায়াত বিঘ্নিত হৈ পৰিছে এনেকুৱা পথ সুন্দৰ সুন্দৰ মসৃণ পথ আছিল আৰু সেই পথ বৰ্তমান ভাঙি গৈছে কেনেধৰণে ফাট মেলি গৈছে সেয়া দেখিবলৈ পোৱা গৈছে যাতায়াত অধিক হৈ পৰিছে এনেকুৱা ধৰণৰ পথৰ সৃষ্টি হৈছে চাওক য'ত মাজে মাজে ফাট মেলিছে গতিকে এতিয়া যাতায়াতৰ বাবে সুবিধাজনক হৈ থকা নাই মাজে মাজে বৃহৎ বৃহৎ ফাট গতিকে ইয়াত আৰু বাহন চলাব পৰা এটা অৱস্থাত নাই এনেকুৱা এটা ভূমিকম্প সৃষ্টি হৈছে যিটো ভূমিকম্পই কেনেকুৱা ধৰণে তাজপাতৰ বাবে সহায় দৰে সহায় দিলে 12,000কৈ অট্টালিকা ধ্বংসস্তূপত পৰিণত হৈছে মৃত্যু উপত্যকাত পৰিণত হ'ল তুৰস্ক আৰু চিৰিয়া মৃত্যুৰ সংখ্যা প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে ধ্বংসলীলাৰ ছবিসমূহ আমি দেখুৱাইছোঁ চূৰ্ণাকৃত হৈ পৰিছে এনেধৰণে দেশৰ বাট পথসমূহ ৰিখটাৰ স্কেলত 7.8 প্ৰাবল্যৰ ভূমিকম্পটোৱে তুৰস্ক আৰু চিৰিয়াত অভূতপূৰ্ব ধ্বংসলীলাৰ সৃষ্টি কৰাৰ সময়তে হাস্পতালৰ নাৰ্ছে পৰিচয়ত দম্য সাহস আৰু কৰ্তব্যপৰায়ণতাৰ পৰিচয় দিছে ভূমিকম্পৰ সময়তে নাৰ্ছে হাস্পতালৰ শিশুৰ আই চি ইউলৈ সোমাই যায় ভূমিকম্পত দুলি থকা ইনকিউবেটৰ হাতেৰে নপৰাকৈ ধৰি থাকে এই ভিডিঅ' এতিয়া পোহৰলাইছে আমি দেখুৱাইছোঁ এই ভিডিঅ' এনেকুৱা বহু ভিডিঅ' আহিছে য'ত দেখিবলৈ পোৱা গৈছে নাৰ্ছে কেনেকৈ সাহসিকতাৰ পৰিচয় দিছে দেখিবলৈ পোৱা গৈছে ইয়াৰ শিশুসকল আছে শিশুসকলৰ আই চি ইউ আৰু কেনেকৈ সেই সময়ত ভূমিকম্প দি আছিল অদম্য সাহস আৰু কৰ্তব্যপৰায়ণতা পৰিচয় দিছে নাৰ্ছ য'ত নেকি ৰিক্টাৰ স্কেল ইমান বেছি আমি সেয়াও কৈ গৈছোঁ গতিকে ডুলি আছে ইনকিউবেটৰ অৰ্থাৎ হাতেৰে নিয়ন্ত্ৰণৰ চেষ্টা কৰিছে নাৰ্ছগৰাকীয়ে অদম্য সাহস দেখুৱাইছে তেওঁ তুৰস্ক আৰু চিৰিয়াত যি ধ্বংসলীলাৰ সৃষ্টি হ'ল তাৰ মাজত এয়া হাস্পতালৰ এগৰাকী নাৰ্ছৰ অদম্য সাহস দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এটা ৰোমাঞ্চকৰ দৃশ্য দেখুৱাম পৰ্যটকৰ বাহনৰ আগত ধৰা দিলে প্ৰকাণ্ড ঢেকীয়া পটিয়াই উল্লেখযোগ্য যে চলিত পৰ্যটন বৰ্ষত কাজিৰঙালৈ আগমন হোৱা পৰ্যটকৰ সংখ্যাই সৃষ্টি কৰিছে অভিলেখৰ অভাৱনীয়ভাৱে পৰ্যটকৰ সঁহাৰি লাভ কৰিবলৈ সক্ষম হোৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ ডাফলাং এলেকাত পুনৰ ৰোমাঞ্চকৰ দৃশ্য প্ৰত্যক্ষ কৰাৰ সৌভাগ্য লাভ কৰিলে
দেশী বিদেশী পর্যটকে সাধারণতে গড় হাতি মৌ হরিণাকে ধরে ভিন্ন প্রজাতির বন্যপ্রাণী বিচরণভূমি বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙ্গা রাষ্ট্রবিদ্যাত দর্শন পর্যটকের রোমাঞ্চকর অভিজ্ঞতা হয়েছে। আর এইবেলি বিশেষ এই বর্ষত বিশেষ যথেষ্ট এনেকা ধরনের দৃশ্য পর্যটকসকলে দেখিছে বা পর্যটকসকলে উপভোগ করেছে যে যথেষ্ট এক রোমাঞ্চিত হয়ে পড়েছে। আমি ইয়ার পূর্বে গড়ে খেদি অহার পর আরম্ভ করে সকলবর দেখাই গেছিল আর বিশেষ টুরিস্ট গাইডসকলের ক্যামেরাত বন্দী হওয়া দৃশ্য এইব এটা দেখাইছো। প্রকান্ত ঢেকিয়াপতিয়া কেনে বাহনক ভেটা দিছে চাও, পর্যটকের ক্যামেরাত বন্দী হওয়া এই দৃশ্য আর এনেবর দৃশ্য যেটা সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ে তেতিয়া এনেবর দৃশ্য বা এনেবর কথা প্রত্যক্ষভাবে চাবর যথেষ্ট সংখ্যক পর্যটকের আগমন ঘটা দেখবলে পাওয়া গেছে। আজি বেঙ্গালুরুত সর্ববৃহৎ এরো শোর উদ্বোধন করে প্রধানমন্ত্রীগুলো প্রধানমন্ত্রী মোদী উদ্বোধন করে এরো ইন্ডিয়া 2023-র প্রতিরক্ষা মন্ত্রী রাজনাথ সিংহর অধ্যক্ষতায় অনুষ্ঠিত করা হয় এরো শো। প্রদর্শনী অনুষ্ঠানত 80খনেরও অধিক দেশের অংশগ্রহণ, এরো শোত 800রও অধিক প্রতিরক্ষা কোম্পানির অংশগ্রহণ, প্রায় 100 বিদেশী আর 700 ভারতীয় কোম্পানির অংশগ্রহণ, প্রায় 75,000 কোটি টাকার চুক্তির সম্ভাবনা, 251খন এমওইউ হওয়ারও সম্ভাবনা আছে, 32খন দেশের প্রতিরক্ষা মন্ত্রীর অংশগ্রহণ, এই বিদেশের 73টা কোম্পানির সিইওর অংশগ্রহণ, F-35, SU-57 যুঁজারু বিমানের অংশগ্রহণ, তেজস, সুখই, মিগ-29, জাগুয়ার, রাফেল অত্যাধুনিক যুঁজারু বিমানের কলা কৌশল দেখা যায়। ভারতের প্রতিরক্ষা ক্ষেত্রখনক অধিক শক্তিশালী করার লক্ষ্য লওয়া হয়েছে, প্রতিরক্ষা রপ্তানি বৃদ্ধির লক্ষ্য লৈছে ভারতে, ভারতত বিদেশী প্রতিরক্ষা কোম্পানির বিনিয়োগ আর উৎপাদনের ক্ষেত্র সৃষ্টি করা হয়েছে। বেঙ্গালুরু আকাশত আত্মনির্ভর ভারত, শারী শারী যুঁজারু বিমানের দৃষ্টিনন্দন কলা কৌশল, বেঙ্গালুরু আকাশত এয়া সর্ববৃহৎ এরো শো আর 5 দিনিয়াক আয়োজন করা হয়েছে এরো শো। প্রধানমন্ত্রী নে কি আরব কর্ণাটক পভিলিয়ন কা দৌরা করতে হুয়ে প্রধানমন্ত্রী নরেন্দ্র মোদী, আজ কা দিন বেহদ অহম, জিস তরহ সে ভারত কি জো তাকত হ্যায় রক্ষক ক্ষেত্র মে আত্মনির্ভরতা কে সাথ আগে বড়তে হুয়ে উসকা হমনে প্রদর্শন দেখা, জো বায়ু কি তাকত, জো বায়ু ক্ষমতা হ্যায় উসকা বিস্তারীকরণ দেখা জায়েগা, কেসে জো হম জো লাইট কম্ব্যাক্ট হেলিকপ্টার্স কা জিক্র কর রহে হ্যায় জব উনহে বেড়ে মে শামিল কিয়া জায়েগা ভারতীয় বায়ুসেনা কি। সবসে অহম ইয়া পর হ্যায় কি জো এক লম্বী প্রণালী হ্যায় উসকো দুরুস্ত কিয়া গিয়া হ্যায়, রিসার্চ অন ডেভেলপমেন্ট মে জো ওয়াক্ত লাগতা থা কেসে উসকি খামিয়ো কো দুরুস্ত করকে আগে বড়ায়া গিয়া, তাকি জো রক্ষা জরুরতে হ্যায় ভারত কি উনহে কম সময় মে কেসে পুরা কিয়া জা সকে ইসকা জিক্র লাগাতার প্রধানমন্ত্রী নে ভি আপনে সম্বোধন মে কিয়া কি কোই ভি মৌকা আব জো হ্যায় ও ভারত ছোড়না নাহি চাহতা। অর 21ভি সদি কা জো ইয়ে মৌকা হ্যায় ও ভারত কা, ক্যুঁকি ভারত আব জল সোচতা হ্যায়, আচ্ছা সোচতা হ্যায়, ঠিক সোচতা হ্যায়, তেজ ত্বরিত ফ্যাসলে লেতা হ্যায়, জিসকা জিক্র প্রধানমন্ত্রী নে কিয়া। আর খালি এক প্রমুখ মঞ্চ কে তোর পর নাহি, জহাঁ পর সবি কোম্পানিয়াঁ আকর ইয়াহাঁ পর ভারত কি রক্ষা প্রদর্শনী কো দেখে, বল্কি এক ভাগিদার কে রূপ মে ভি ভারত আগে বড়তা হুয়া, খাস তোর পর জব এরো স্পেস কা জিক্র করতে হ্যায়। আর কেসে এরো ইন্ডিয়া কা ইয়ে জো হমনে পুরি প্রদর্শনী দেখি উসমে হমনে দেখা কি 80 দেশ ইয়ারে খুঁজে বাতর পাবে ডালস। নমস্কার, কেবল স্ট্রং না হয় মাইথন স্ট্রং, মাইথন স্টিল নির্মাণর মানদণ্ড।
মহানগরের যুবতী ইউটিউবারের রহস্যজনক মৃত্যু। বামনী মৈদামর ভাড়া ঘর চিপলু অবস্থার উদ্ধার ইউটিউবার প্রিয়লীনা নাথর মৃতদেহ। তিন মাস পূর্বে জামুগৃহাটর পঙ্কজ নাথর সঙ্গে হয়েছিল কোর্ট ম্যারেজ। পঙ্কজর বিরুদ্ধে হত্যার অভিযোগ প্রিয়লীনা নাথর পরিয়ালর। আজিরে পৰা অসমারক্ষীর বিশেষ দরবার, রাইজরে মত বিনিময় করার অভিনব পদক্ষেপ। রাইজর উজর আপত্তির শুনানি লব আরক্ষীয়ে। প্রতিখন জেলার এসপি কার্যালয়ত হব আরক্ষীর দরবার। তুঙ্গত ত্রিপুরা নির্বাচনী প্রচার অভিযান, আজি পুনের ত্রিপুরালে আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী। আগরতলার বিবেকানন্দ মৈদামর নির্বাচনী সভাত অংশগ্রহণ করব প্রধানমন্ত্রী মোদিয়ে। নগাঁও 24 ঘণ্টা জব্দ 64টা চোরাং গরু। পুয়া বাগরির হারমতিত উদ্ধার 30টা গরু। শাক পাচলি ভর্তি ভ্যানের পর জব্দ হয়েছিল 10টা গরু। শাক পাচলির বাস্কেটর তলত লুকাই আনিছিল গরুকেটা। খেতিটো 24টা চোরাংভাবে সরবরাহ করা গরু জব্দ। তুরস্ক আর সিরিয়াত ভূমিকম্পত মৃত্যু হওয়া লোকের সংখ্যা প্রায় 35,000 বৃদ্ধি। তুরস্কত মৃত্যু হয়েছে 29,000 অধিক লোক। সিকিমত 24 ঘণ্টা দুটাক ভূমিকম্পর জোকারণি। নমস্কার, আপনি চাই আছে মিড ডে 18। মই জয়ন্ত মাধব গোস্বামী। স্বাস্থ্য বিভাগের তৃতীয় বর্গর পরীক্ষার প্রশ্নকাকত ফাদিলর ঘটনা দুজনক গ্রেপ্তার করা হয়েছে। মরিগাঁওর ময়রাবাড়ির পর আটক প্রশ্নকাকত ভাইরেল করা নাসমা বেগম নামের মহিলাগুলি। আনহাতে মহিলাগুলির স্বামী মফিজুদ্দিনকো গ্রেপ্তার আরক্ষীর। ময়রাবাড়ি থানার অধীনত গুণাইবুড়ির ঘর দুই অভিযান চলা হয়। দেওবাৰে স্বাস্থ্য বিভাগের পরীক্ষাত মোবাইলে ভাইরেল করেছিল প্রশ্নকাকত। মরিগাঁও জেলার প্রার্থীসকলের পরীক্ষা কেন্দ্র আছে লক্ষিমপুরত। প্রশ্নকাকত ভাইরেল করার সময়ত মহিলাগুলির রোল নম্বর আর বেগম উপাধিটি স্পষ্ট হয়ে আছে। এইখানে মুহূর্তত আমি জানাইছো ডাঙর খবর। স্বাস্থ্য বিভাগের তৃতীয় বর্গর পরীক্ষার প্রশ্নকাকত ফাদিলর ঘটনাত দুজনক গ্রেপ্তার করা হয়েছে। মরিগাঁওর ময়রাবাড়ির পর আটক করা হয়েছে প্রশ্নকাকত ভাইরেল করা নাসমা বেগম নামের মহিলাগুলিক। আনহাতে মহিলাগুলির স্বামী মফিজুদ্দিনকো গ্রেপ্তার করেছে আরক্ষীয়ে। ময়রাবাড়ি থানার অধীনত গুণাইবাড়ীত ঘর দুইরে স্বাস্থ্য বিভাগের পরীক্ষাত মোবাইলে ভাইরেল করেছিল প্রশ্নকাকত। মরিগাঁও জেলার প্রার্থীসকলের পরীক্ষা কেন্দ্র আছে লক্ষিমপুরত। প্রশ্নকাকত ভাইরেল করার সময়ত মহিলাগুলির রোল নম্বর আর বেগম উপাধিটি স্পষ্ট হয়ে আছিল। আর তারই আধারত অভিযান চলাই আরক্ষীয়ে স্বামী স্ত্রীক গ্রেপ্তার করেছে। এই ঘটনাক কেন্দ্র করে সমগ্র নিযুক্তি প্রক্রিয়াটে বিতর্কর আবর্তত সোমায় পড়েছিল। যে সময়ত মোবাইল ফোন নিষেধ, পরীক্ষা হলত নিয়াতো, পরীক্ষা কেন্দ্রত নিয়াতো মোবাইল ফোন নিষেধ, তেনে সময়তে মোবাইল ফোন কেনেদরে নিবলৈ পালে তাকে লৈ প্রশ্ন উত্থাপন হয়েছে। যে সময়ত সরকারে প্রতিটি নিযুক্তি পরীক্ষায় নিয়ারিক সুকলমে অনুষ্ঠিত করা বলে দাবি করে আছে। কারণ শেহতীয়াক চতুর্থ বর্গ আর তৃতীয় বর্গত যে বৃহৎ নিযুক্তি পরীক্ষা অনুষ্ঠিত হয়েছিল তেতিয়াও দেখিবলৈ পোৱা হৈছিল কটকটীয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছিল। আর এই স্বাস্থ্য বিভাগের তৃতীয় বর্গ পরীক্ষা কেইবাটাও দিন ইয়ার পূর্বে বাতিল করা হয়েছিল। ইয়ার পূর্বে দুই তিনবারক পরীক্ষা বাতিল করার পিছত কালি অনুষ্ঠিত হয়েছিল এই পরীক্ষা। কিন্তু তার পিছতো যথেষ্ট বেমেজালি খাম খেয়ালিরে পরীক্ষা অনুষ্ঠিত হওয়ার অভিযোগ উত্থাপন হয়েছে। প্রশ্নকাকত আর ওএমআরসিত ভাইরেল হওয়াক লৈ তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছিল। আর তেনে সময়তে এই মুহূর্তে জানাইছো দুগৰাকীক ইতিমধ্যে আরক্ষীয়ে গ্রেপ্তার করেছে। মরিগাঁওর পর পোনপটীয়া সম্প্রচারত আমি সংযুক্ত হয়েছো আমার সাংবাদিক পবন জ্যোতি ডেকার সঙ্গে। পবন, কি খবর আছে আপনার হাতত? অধিক তথ্য জানিব বিচাৰি। নিশ্চয়কৈ জয়ন্ত, আসলতে স্বাস্থ্য বিভাগের তৃতীয় বর্গের যে পরীক্ষা হয়েছিল সেই পরীক্ষার প্রশ্নকালত ফাদিলর বাবে এগারী মহিলাকে ধরে তখন স্বামীক ইতিমধ্যে আটক করেছে লক্ষিমপুর আরক্ষী। আর যা দেওবারে আসলে পরীক্ষা অনুষ্ঠিত হয়েছিল লক্ষিমপুরত। আর এই যাক মহিলা, এই মহিলাগুলি আসলে মহিলা জেলার লক্ষিমপুর পরীক্ষা দিব গৈছিল। আর তখন আসলে এই প্রশ্নকাকত ফাদিল করে, আর ফাদিল করার পিছত লক্ষিমপুর আরক্ষীয় মরিগাঁও ময়াবাড়ীত উপস্থিত হয়। আর নাজমা বেগম নামের যাক মহিলা, মহিলাগুলির
তেখেতৰ স্বামীকো ইতিমধ্যে আটক কৰিছে মৈয়াবাৰী আৰক্ষীৰ সহযোগত লখিমপুৰ আৰক্ষীয়ে আৰু এই দুয়োগৰাকী লোককে আচলতে লখিমপুৰলৈ লৈ গৈছে লখিমপুৰ আৰক্ষীয়ে আৰু সমগ্ৰ তদন্ত এতিয়া অব্যাহত ৰাখিছে আৰু নিশ্চয়কৈ ইমান কটকটীয়া নিৰাপত্তাৰ পিছতো কেনেদৰে প্ৰশ্নকাকত ফাদিল কৰিলে বা কেনেকৈ ফাদিল হ'লে ইয়াক প্ৰশ্ন নিশ্চয়কৈ আহিব আৰু এইখিনি সময়ত আচলতে এটা কথা ক'ব পাৰি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু পৰৱৰ্তী সময়ত নিশ্চয়কৈ জয়ন্ত কি উত্তৰ ওলাই সময়ত ক'ব পৰা যাব জয়ন্ত নিশ্চয়কৈ ইয়াৰ অন্তৰালত হয়তো আৰু বহুতৰে হাত থাকিব পাৰে পৱন কাৰণ এনেধৰণৰ পৰীক্ষাৰ ক্ষেত্ৰত দেখা যায় ইয়াৰ পূৰ্বে যিসমূহ নিযুক্তি কেলেংকাৰী সংঘটিত হৈছিল এছ আই নিযুক্তি কেলেংকাৰী হওক বা পঞ্চায়তৰ নিযুক্তিৰ ক্ষেত্ৰতে হওক বহু ডাঙৰ ডাঙৰ আমোলা বিষয়া পৰ্যন্ত জড়িত হৈ আছিল এনেকুৱা ধৰণৰ নিযুক্তি কেলেংকাৰী ক্ষেত্ৰত প্ৰশ্নকাকত ফাদিলৰ আঁৰতো হয়তো এটা বৃহৎ চক্ৰ জড়িত থাকিব পাৰে পৱন কৰিব নোৱাৰি কাৰণ এগৰাকী মহিলাই এনেদৰে এটা ৰিক্স ল'বলৈ আচলতে এটা কথা আৰু তেখেতক কোনোবাই নিশ্চয় সহযোগিতা কৰিছে সেইবাবেই আচলতে এই প্ৰশ্নকাকত ফাদিল কৰিবলৈ সক্ষম হৈছে এই সময়ত আচলতে জয়ন্ত আমি লক্ষ্য ৰাখিম যে ইয়াৰ লগত আৰু কোনো লোক বা আমোলা বা বিষয়া জড়িত হৈ আছে নেকি সেই সময়ত তদন্তৰ পিছত আচলতে নিশ্চয়কৈ পোহৰলৈ আহিব কিন্তু এইখিনি মুহূৰ্তত এটা কথা ক'ব পাৰি আচলতে যি প্ৰশ্নকাকত ফাদিল এই ফাদিলৰ পিছত সমগ্ৰ পৰীক্ষা প্ৰক্ৰিয়াটো কিদৰে চলিছিল সেয়া এক চিন্তনীয় বিষয় জয়ন্ত নিশ্চয় এই ক্ষেত্ৰত তদন্তৰ আওতালৈ অহাৰ প্ৰয়োজন থাকিব পৰীক্ষা নিয়ন্ত্ৰণৰ দায়িত্ব থকা বিষয়ববীয়াসকলো যিসমূহ যিটো পৰীক্ষা কেন্দ্ৰত এই অঘটন সংঘটিত হ'ল গতিকে সেই পৰীক্ষা কেন্দ্ৰৰ দায়িত্বত থকা বিষয়ববীয়া নিশ্চয় তদন্তৰ আওতালৈ অহাটো অত্যন্ত প্ৰয়োজন এই ক্ষেত্ৰত নিশ্চয়কৈ জয়ন্ত লখিমপুৰ জিলা প্ৰশাসনে কি ব্যৱস্থা কৰে লখিমপুৰ জিলা প্ৰশাসনে গম পাব কিন্তু এটা কথা আমি ক'বই লাগিব যে এই তদন্ত এক ডাঙৰ তদন্ত হওক কাৰণ ইয়াত যাতে ৰৌ বৰালি কোনো সাৰি নাযায় সেই ব্যৱস্থা লখিমপুৰ আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰক বা জিলা প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰক আৰু এনেদৰে যদি পৰীক্ষা পাতি আচলতে পৰীক্ষা পাতিবলগীয়া হয় এক দুৰ্ভাগ্যজনক বিষয় কাৰণ মেধাৱী ছাত্ৰ ছাত্ৰীয়ে আচলতে বহুত কষ্ট কৰি পৰীক্ষাত বহিবলৈ যায় কিন্তু এনেদৰে যদি প্ৰশ্নকাকত ফাদিল হয় আচলতে যিসকল মেধাৱী ছাত্ৰ ছাত্ৰী তেখেতসকলে বিমুখত পৰে আৰু তেখেতসকল বিমুখ হ'বলগীয়া হয় সেইবাবে আচলতে তদন্ত প্ৰক্ৰিয়াটো এক ভাল ভালদৰে হোৱাটো সমগ্ৰ অসমবাসীয়ে কামনা কৰিছে জয়ন্ত নিশ্চয় ধন্যবাদ পৱন ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক ইয়াৰ এটা সঠিক তদন্ত হওক ইয়াৰ অন্তৰালত জড়িত প্ৰতিজন দোষীয়ে শাস্তি লাভ কৰক এই দাবী এই মুহূৰ্তত সৰ্বত্ৰ উত্থাপন হৈছে কাৰণ লাখ লাখ মেধাৱীক বঞ্চিত কৰি এটা দুষ্ট চক্ৰই অযোগ্য প্ৰাৰ্থীক এনেদৰে নিযুক্তি প্ৰদান কৰি আহিছে একাংশ চৰকাৰী পদত আৰু তাৰ বিৰুদ্ধাচৰণ কৰি ইতিমধ্যে বিভিন্ন সময়ত প্ৰতিবাদ সাব্যস্ত কৰা হৈছে বহু নিযুক্তিৰ পৰীক্ষাত বহু ব্যাপক বিসংগতি খেলি মেলি সৃষ্টি হৈছিল ইয়াৰ পূৰ্বেও সেয়া লাগিলে এছ আই নিযুক্তি কেলেংকাৰীয়ে হওক সেয়া লাগিলে পঞ্চায়তৰ নিযুক্তি কেলেংকাৰীয়ে হওক আৰু এইবাৰ স্বাস্থ্য বিভাগৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত এনেধৰণৰ খাম খেয়ালিৰ সৃষ্টি হৈছে প্ৰশ্নকাকত ভাইৰেল হৈছে প্ৰশ্নকাকত ফাদিল হ'ল অ' এম আৰ চিত ভাইৰেল হ'ল গতিকে এই চক্ৰটোৰ আঁৰত আৰু কোন কোন জড়িত আছে অতি শীঘ্ৰেই আৰক্ষীয়ে সঠিক তদন্তৰ জৰিয়তে পোহৰলৈ আনক আৰু দৃষ্টি মূলক শাস্তি প্ৰদান কৰক এই দাবী এই মুহূৰ্তত উত্থাপন কৰিছে সকলোৱে আমি লখিমপুৰৰ আৰক্ষী অধীক্ষক ডাঙৰীয়াৰ পৰা খবৰ পাইছিলোঁ এনেকুৱা কেণ্ডিডেট এজনে মহিলা তেখেত লখিমপুৰৰ চেণ্টাৰ তাত পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু সেই ব্যক্তিগৰাকীয়ে এনেকুৱা মানে ফটো মাৰি ভাইৰেল কৰিছে নেকি বুলি এটা সন্দেহ কৰা হ'ল আৰু সেইমতে আমি আমাৰ মূৰাবাৰী আৰক্ষীৰ লোক গৈ পেলাই অচিয়ে মহিলাগৰাকী যিগৰাকী কেণ্ডিডেট আছিলে আৰু তেখেতৰ হাজবেণ্ডক পিক আপ কৰিছে আৰু লগতে মোবাইল ফোন ইত্যাদিও সংগ্ৰহ কৰা হৈছে আৰু কালিয়েই লখিমপুৰৰ পৰা পুলিচৰ দল এটা আহি পাইছিলে আৰু ৰাতিপুৱা আহি পোৱাত তেখেতসকলক চমজাই দিয়া হয় সোধ পোছৰ কাৰণে লৈ যায় এতিয়া আমাৰ মৰিগাঁৱৰ কেণ্ডিডেটবিলাক লখিমপুৰ চেণ্টাৰত পৰিছিলে গতিকে কি হৈছে কি নাই বা কেনেকৈ ভাইৰেল হ'ল কেনেকৈ ফটো মাৰিলে এই কথাবিলাক তদন্তৰ বিষয় গতিকে তদন্তকাৰী বিষয় বস্তুখিনি চাব মাত্ৰ এই কেণ্ডিডেটগৰাকী ইনভল্ভ আছে বুলি সন্দেহ কৰা হৈছে আৰু সেইকাৰণে আমাৰ আৰক্ষীয়ে তেখেতসকলক চমজাই দিছে লখিমপুৰ আৰক্ষীৰ হাতত নাই তেখেতৰ কেণ্ডিডেটগৰাকী আৰু তেখেতৰ হাজবেণ্ড লগত আছিলে হাজবেণ্ডকো পিক আপ কৰা হৈছে মোবাইল ফোন ইত্যাদিও সংগ্ৰহ কৰা হৈছে দুয়োগৰাকীকে লৈ গৈছে সোধ পোছৰ কাৰণে
কেন্ডিডেটগৰাকীৰ নাম আছিলে নাসিমা বেগম আৰু হাজবেণ্ডৰ নাম মফিজুদ্দিন। কেন্ডিডেটগৰাকী আমাৰ মৰিয়াবাৰী থানাৰ অন্তৰ্গত তেখেতৰ গুণাইবৰী গাঁৱত ঘৰ। ইতিমধ্যে লৈ গৈছে কেন্ডিডেটগৰাকীক লখিমপুৰ পুলিচে। গুৱাহাটীত যুৱতী ইউটিউবাৰৰ চাঞ্চল্যকৰ মৃত্যু। ইউটিউবাৰ প্ৰিয়লীনা নাথৰ মৃত্যুক কেন্দ্ৰ কৰি চাঞ্চল্য অব্যাহত আছে। বামুনি মৈদামত মৃত্যু হয় ইউটিউবাৰ প্ৰিয়লীনাৰ। চিপ লৈ থকা অৱস্থাত প্ৰিয়লীনাৰ মৃতদেহ উদ্ধাৰ কৰা হয়। চাংগী ব্লগছৰ নামত জনপ্ৰিয় আছিল প্ৰিয়লীনা। প্ৰিয়লীনাৰ দেহত আছে কেইবাটাও আঘাতৰ চিন। তিনিমাহ পূৰ্বে কোৰ্ট মেৰেজ হৈছিল প্ৰিয়লীনাৰ। জামুগুৰিহাটৰ পংকজ নাথৰ সৈতে হৈছিল কোৰ্ট মেৰেজ। পংকজ নাথৰ ভাড়া ঘৰত চিপ লৈ মৃত্যু হয় প্ৰিয়লীনাৰ। আৰক্ষী গৈ পোৱাৰ পূৰ্বেই চিপ খোল আৰু অভিযোগ উত্থাপন হৈছে। বঙাইগাঁৱত ঘৰ ইউটিউবাৰ প্ৰিয়লীনাৰ। প্ৰিয়লীনাৰ পিতৃ মাতৃক খবৰ দিয়াৰ বাবে পংকজ আৰু আৰক্ষীয়ে চেষ্টা কৰিছিল। ফোন ছুইচ অফ আছিল প্ৰিয়লীনাৰ পিতৃ মাতৃৰ। সমগ্ৰ ঘটনা ভিডিঅ' কৰি থৈছিল আৰক্ষীয়ে। মৰণোত্তৰ পৰীক্ষাৰ পিছত শেষকৃত্য সম্পন্ন কৰা হৈছে। পংকজৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন কৰিছে প্ৰিয়লীনা নাথৰ পৰিয়ালে। পংকজ নাথক ইতিমধ্যে আটক কৰিছে চানমাৰী আৰক্ষীয়ে। বামুনি মৈদামত আছে পংকজ নাথৰ এখন ফাৰ্মাচী আৰু ইতিমধ্যেই পংকজ নাথক জেৰা চলাই আছে চানমাৰী আৰক্ষীয়ে। এই ঘটনা বৰ্তমান গভীৰ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। এই ঘটনাৰ আঁৰত তৃতীয় পক্ষ জড়িত থকাৰো সন্দেহ ব্যক্ত কৰিছে পংকজ নাথৰ মাতৃয়ে। গতিকে আৰক্ষী থানাত জেৰা চলাই থকাৰ সময়ত পংকজ নাথে কৈছে যে কিছুদিনৰ পৰা কিছু অস্বাভাৱিক আচৰণ কৰিছিল প্ৰিয়লীনাই। তন্ত্ৰ মন্ত্ৰৰ ওপৰত বিশ্বাস ৰাখিছিল এনেকুৱা ধৰণৰ তথ্য আৰক্ষীৰ আগত প্ৰকাশ কৰিছে। কিন্তু যি নহওক, এই সমগ্ৰ ঘটনা বৰ্তমান গভীৰ ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। মৃত্যুৰ দুই তিনিদিন পূৰ্বলৈকে ইউটিউবত ভিডিঅ' আপলোড কৰিছিল প্ৰিয়লীনাই। কিন্তু কি কাৰণত এনেদৰে মৃত্যুক খাবতিলে প্ৰিয়লীনাই, সেয়া এতিয়াও গভীৰ ৰহস্যৰ আৱৰ্তত। দুই তিনিদিনলৈকে ইউটিউবৰ কণ্টেণ্ট বিচাৰি ফুৰা ছোৱালীজনী কিয় জীৱনৰ চৰম সিদ্ধান্ত বাছি ল'লে, তাকে লৈ ইউটিউবৰ প্ৰিয়লীনাৰ অনুৰাগীসকলে অতবাক হৈ পৰিলক্ষিত হৈছে। কেৱল ইউটিউবাৰ হিচাপেই নহয়, বাইক ৰাইডাৰ হিচাপে যথেষ্ট জনপ্ৰিয় আছিল প্ৰিয়লীনা। চাংগী ব্লগছ নামে জনপ্ৰিয় আছিল ইউটিউবাৰ প্ৰিয়লীনা। মানে এইটো ইনষ্টাগ্ৰামৰ যোগেদি কিবা চিনাকি হোৱা বুলি কৈছে আৰু আমাক। আমি আৰু এই ছমাহমান আগত, তাৰপিছত আৰু সিহঁতে ধৰা ভাল পালে, আজিকালি ভাল পালে ধৰা ক'ৰবাত ধৰা লগ চগো ধৰে, হেৰিও কৰে নহয় জানো। তেতিয়া মই আমি মানে আলোচনা কৰি পেলাই ভাবিলোঁ যে ক'ৰবাত যদি সিহঁতৰ ক'ৰবাত যদি ধৰা তাই ইউটিউবত যায়, ক'ৰবাত যায় যদি ৰাতিও হয়, তেওঁ যদি ক'ৰবাত হোটেলে চোটেলেও থাকিবলগীয়া হয়, তেতিয়া তহঁতকতো সুধিব মানুহে যে কি কাৰণে আছ বা কেনেকুৱা। গতিকে সেই বস্তুটো এটা প্ৰটেকশ্যন লৈ ল, যে মানে কি এখন চাৰ্টিফিকেট হওক কিবা হওক লৈ ল, এই মাহী মাক আৰু বাপেক এনেকৈ চিনাকি তিনাকি হৈ পেলাই আমি কথাখিনি আলোচনা কৰি তাৰপিছত আৰু গোটেই কামটো আমি কৰি দিছোঁ, কৰি আমি গুচি আহিছোঁ ঘৰলৈ। আৰু যোৱাকালি এনেই তাৰমানে কি আৰু কথাটো হৈ যোৱাৰ পিছততো আৰু সেইখিনি আৰক্ষীৰ দায়িত্ব নহয় জানো, আমিতো একো কৰিব নোৱাৰোঁ। তেতিয়া জানানে মই সঁচা কথা কৈছোঁ, তাক বচাবৰ কাৰণে সি মানে এটা পাম্পিং কৈছে, কিবা লিখাটো দিছা দিয়া বুলি কৈছে, এনেকৈ এনেকৈ পাম্পিং কৰিছে কিবা কৰিছে, সেইখিনিত যদি কিবা এটা যদি এনেকৈ কিবা চিন তিন থাকি যায়তো মনোমালিন্য মানে কি আজিকালি ধৰা সৰু সৰু কথা লৈ কিবা কাজিয়া মানে কি সেইবিলাক কাজিয়া বুলি ক'ব নোৱাৰি। এতিয়া আগৰ দিনটো নাই, আজিকালিতো সৰু সৰু কথা লৈয়ে মানুহৰ কিবা কিবি লাগে নহয় জানো, সেইটো কাজিয়া বুলি এনেকৈ গভীৰ প্ৰেম মানে কি মই নিজ চকুৰে দেখোঁ। এটা ছমাহমান হৈছে নেকি, নহয় কাৰণ তাৰ ফ্ৰীডম কেনেকৈ নাই পোৱা। আমি বাইক আনিবলৈ দিছোঁ, এদিন তাই ৰাইড কৰি আহিছে, এনেকৈ ৰাইড কৰে মাজে মাজে এটা কথা নহয়, তুমি ইয়াতো তাইৰ ৰুম থাকে, ৰুমত তাইৰ তাৰপিছত কি বুলি কয় তাই বঙাইগাঁও গৈ থাকে, তাৰপিছত কি বুলি এইবিলাক ৰাইডতেই তাই ঘূৰি ফুৰে। মানে কি মই দেখা মতে মানে তাই কেইদিনমান আগতে হেৰি কি বুলি কয় তাই মনে মনে গৈ অলপ ফোন কৰে, নাজানো নহয় সেইটো এতিয়া নহয় সেইটো নহয়তো তাই যিহেতু মোৰ এটা মোৰ চাইকলজি মতে দেই, তাই যে ওপৰলৈ গৈছে হয়তো বহুতৰ কিবা হেৰিও থাকিব পাৰে নহয় জানো, সেইবিলাকত বাধা দিবৰ কাৰণে কিছুমান এটা প্ৰাচীৰ আহে নহয় ভগৱানৰ ওচৰত। মই ভগৱানে জানে কি হৈছে কি নহৈছে, মই এতিয়া হেজাৰ কৈ থাকোঁ, তুমি তুমিও বিশ্বাস নকৰা, কোনেও বিশ্বাস নকৰে, হয়নে নহয়?
আজি মই যেটো হয় কারণ আমার দুয়াটা মানে কি আজিলেকে তাই স্বীকৃতি এটাও দি পোৱা নাই ইমান মরমী আজি মই কারণ রাতেপা মই উঠিছিল মোর ঘর কাম বন্ধ করে আছো কিন্তু সিহতে মোক কি কৈছে 11:30 বাজে মোক ফোন করেছে ফোন করেছে কি কৈছে যে কপা আমি মানে কথা আমার ছোৱালীটো মানে সিলেক্ট করেছে যদি সিলেক্ট করা বলে কলে তেতিয়া তো মোৰ মাথাটো গরম হয়ে গেছে যে কি কারণ কি হল কিন্তু সিহতে আর কি করল আমাক আহি থাকা শনি অবস্থা দরজা ভাঙি ফেলে পুলিশ নহ করে মানে ঠুকাই গেল ঠুকাই যায় দেখা গেল সিভিয়ারি তারপর পুলিশে খবর দিয়েছিল এটা পুলিশে খবর দেওয়া কথাটো তার মতো সন্দেহ হয়ে গেল কারণ তো পুলিশ লাগিয়েছিল যে দরজা বন্ধ আছে কিবা আছে এটা নিজে ভাঙে তো পুলিশে খবর দিছে আর আমাক কই আছে কি যে আপনাদের নাই সানমারি থানা আহ সানমারি যেটা থানা আহা বলে বলো আমি তো আহিবার ধরনে মানে যোগাযোগ হয়ে আছো এটা বলে সানমারি থানা আহিব না লাগে আপনাদের জি এম সিত লোকে আহ আর এই আর কি কথা একবার থানাত একবার জি এম সিত এই কথা আর জি এম সিত যেটা আমি আহ এটা অলরেডি সিহতে তারমানে কি সবখিনি করে ফেলছে উৎপাদন করা কিবা করা কিবা করা অলরেডি আমার লোক এটাই রাখলো আমার কাগজও অহা নাই মানে যেটা আমাক বুঝাই দিলে এটা পোস্টমর্টম করার কারণে আমি এটা নবগ্রহত লই আহিল এটা লই আহিছে তোমার ডেডবডি খুলে চাও যে সুদে জখমে জখ ডেডবডি কথা এটা আমি অফিসের উত্তর ডাকো গেলো আগে যাওয়ার লগে লগে আমাক আর এখানে খান্ডি দিছে strong